মৰ্নিং ফ্ৰেণ্ডছ, কি খবৰ? সকলো ভালে? চ' যোৱাকালি প্ৰগ্ৰামটো ভালে ভালে গ'ল, চ' ভালে লাগিলে। আৰু ৰাতি 3টা বাজিলে মোৰো, তাৰ মানে ফাংচন চাই আহোঁতে আহোঁতে। চ' আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম, মানে শংকুৰাজ আহিব সৰুবুকত, চ' 14 মে'ত আহিব। চ' আপোনালোকক নেক্সট ভিডিঅ'ত আকৌ লগ পাম। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, বাই বাই।